হৈ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি লৈ। এইটো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব, আৰু যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব, এনেকুৱা ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। যে আজিৰ প্ৰথমটো খবৰ আহিছে যে শিৱসাগৰত 144টা জাৰি, কি কি ক্ষেত্ৰত আছে নিষেধাজ্ঞা, সবিশেষ জানো আহক। যে দৰং জিলাৰ শিৱসাগৰ ৰাজহ চক্ৰৰ অধীনস্থ 1 নং, 2 নং আৰু 3 নং ঢলপুৰ তথা ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত বৃহস্পতিবাৰে হৈ যোৱা বিক্ষুব্ধ ঘটনাৰ বাবে শুক্ৰবাৰৰ পৰা কাৰ্যকৰী হোৱাকৈ জিলা দণ্ডাধীশ প্ৰভাতি থাওচানে CARPCৰ অধীনত 144 দ্বাৰা নিৰ্দেশ জাৰি কৰিছে। এই সময়ছোৱাত প্ৰশাসনৰ অনুমতি অবিহনে কোনো ৰাজহুৱা স্থানত 5 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব। কোনো লোকেই সমদল আদিৰ দৰে কাৰ্যকৰীৰ আয়োজন কৰিব নোৱাৰিব। ইয়াৰ উপৰিও কোনো ব্যক্তিয়েই ৰাজপথ আদিত জনসাধাৰণ তথা যান বাহনৰ চলাচলত বাধা আৰোপ কৰিব নোৱাৰিব। প্ৰশাসনৰ নিৰ্দেশ অবিহনে কোনো লোককে কোনো ধৰণৰ বিক্ষোভ, ৰাজহুৱা সভা আদিৰ আয়োজন কৰিব দিয়া নহ'ব। লগতে কোনো অসামৰিক লোককে কোনো ধৰণৰ অস্ত্ৰ আদি লৈ ৰাজহুৱা স্থানত উপস্থিত থাকিবলৈ দিয়া নহ'ব। উপৰোক্ত নিৰ্দেশনাসমূহৰ সমান্তৰালকৈ কোনো লোকেই কোনো ধৰণৰ লাউড স্পীকাৰ আদি ব্যৱহাৰ কৰিব নোৱাৰিব। লগতে কোনো অসামৰিক লোকে উক্ত নিষেধাজ্ঞাসমূহ কাৰ্যকৰী হৈ থকা সময়ছোৱাত অসামৰিক ক্লেম ফেচ পোচাক পৰিধান কৰিব নোৱাৰিব। যে 144 ধাৰাৰ অধীনত জাৰি কৰা উপৰোক্ত নিৰ্দেশনাসমূহ অমান্য কৰা লোকসকলৰ ওপৰত প্ৰশাসনৰ তৰফৰ পৰা গ্ৰহণ কৰা হ'ব আইনগত ব্যৱস্থা। আৰু দ্বিতীয়তে হৈছে দৰঙৰ ঢলপুৰৰ উচ্ছেদৰ নামত নিৰ্মল গুলীচালনাৰ বাবে জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ নিলম্বনৰ লগতে নিহত আহতসকলৰ আত্মীয়ক উপযুক্ত ক্ষতিপূৰণ দিয়াৰ দাবীত উপায়ুক্তৰ জৰিয়তে ৰাজ্যপাললৈ স্মাৰক পত্ৰ দিবলৈ আহি খঙতে অগ্নিশৰ্মা হৈ পৰিল ভূপেন বৰা। যে আৰক্ষী আৰু দণ্ডাধীশে দুৱাৰ মুখতে স্মাৰক পত্ৰ দিবলৈ যোৱাত বাধা প্ৰদান কৰাত উত্তেজিত হৈ ভূপেন বৰাই নিজৰ চলা ছিঙি বুকু উদঙাই গুলিয়াবলৈ আৰক্ষীক আহ্বান জনায়। যে গৰুখুটিৰ ঘটনাৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচী অংশগ্ৰহণ কৰে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত ৰিপুণ বৰা, আব্দুল খালেক, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, উপ দলপতি ৰকিবুল হুছেইন, কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী, বিধায়ক বসন্ত দাস, কমলেক্ষ দেৱ, পূৰ কায়স্থ জাকিৰ, ঠিকাদাৰ আব্দুল ৰচিদ, নুৰুল হুদা আদি নেতাই। তো এয়াই আছিল আজিৰ ভিডিঅ'। তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে, যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ আপডেট পাই থাকিবলৈ। তো আজিলৈ ইমানেই, থেংক ইউ ছ' মাছ।